बजालित रेम्पत उठिल कजला पखरा नाचनी जनी जेन होय परिल गोहालीर गोरु गोरु बिहुत बजालीर ऐतिहासिक गोविंदपुर सत्र कर्तृपक्ष आयोजन करिले गोरुर फेशन शो क्रमगत षोल संख्यक बसर परम्परागत हाजेरे बिहु गीतर ताले ताले कजला पखरा उठिल रेम्पत অসমীয়া সহা জীবনের পরম্পরাগত সম্পদ নাঙল জাপি জলি খরাহি পাচি গুড় জটর তাঁতশাল জাল পলো গামোচা আদি করে সজোয়া রেম্পত উঠি গোধনে অংশ ললে ফেশন শো দেখাইছো কিছু দৃশ্যাংশ। গরু বিহুর দিনা বজালিত এয়া গরু ফেশন শো আর যেহেতু সকল পরম্পরা রক্ষা করে বা যে জাতি কৃষ্টি সংস্কৃতি সকল রক্ষা করে নবপ্রজন্মর বাবে সকল যে ধরনের জাকৈ খালৈ সকল তাত রক্ষা হয়েছে যাতে নবপ্রজন্মে বুঝি পায় চিনি পায় সেয়াও হয়তো একটা উদ্দেশ্য হব লগতে এপাক বিহু নচারও তাত যুঁজা করা দেখবলে পাওয়া গল আর তারপরে সকলকে আকর্ষণ করলে গরুর ফেশন শোয়। 2005 বর্ষৰ পৰা আমাৰ ইয়াত এক বিহু প্ৰখণ্ডত প্ৰতিযোগিতাটো অনুষ্ঠিত হৈ আহিছে। কৃষক ৰাইজক উৎসাহিত কৰাৰ অৰ্থেৰে যে গৰুৰ লগত কৃষকৰ কেনে সম্পৰ্ক, খেতিপথাৰত গৰুৰ কেনে সম্পৰ্ক, এই গোটেই বিষয়বিলাকক লৈ আমাৰ ইয়াত গৰু সম্ৰাজ্য প্ৰতিযোগিতাটো আমাৰ গোবিন্দপুৰ ৰঙালী বিহু পৰিচালনা সমিতিয়ে আয়োজন কৰি আহিছে। ইয়াত মানুহৰ বহুত সমাগম হয় গৰু সম্ৰাজ্য প্ৰতিযোগিতাৰ দিনাখন। গরু বিহু বিশেষ যোরহাটত আরক্ষী থানাতে পাতিবলগিয়া হল গরু বিহু পরম্পরা রক্ষা করলে রাজনীতিকে পরম্পরার সম্প্রীতির চানেকি দেখালে উদালগুড়িবাসীও। গরু বিহু বিশেষ স্ন্যাপশট এক আরক্ষী পালন করবলগিয়া হল গরু বিহু উপাহীন আরক্ষী থানাতেই পালিলে গরু বিহু। এই দৃশ্য যোরহাটর পুলিবর আরক্ষী থানা কেইদিনমান পূৰ্বে চাৰিখন বলেৰো পিক আপ ভানত অবৈধভাৱে কঢ়িয়াই অনা 27টা গৰু জব্দ কৰিছিল পুলিবৰ আৰক্ষীয়ে। তেতিয়াৰে পৰাই থানা চৌহদতে ৰখা হৈছে গৰুকেইটা। সেই গৰু বিহুৰ দিনা পৰম্পৰা ৰক্ষা কৰিলে আৰক্ষীয়ে। স্নেপশ্বট 2 ৰাজনীতিকে পালন কৰিলে গৰু বিহু পৰম্পৰা ৰক্ষা কৰিলে খুমটাইৰ বিধায়ক মৃণাল শইকীয়াই। খুমটাইৰ ঐতিহাসিক যোগীবাৰী বিলত স্থানীয় একাংশ ৰাইজৰ সহযোগত পৰম্পৰাগতভাৱে গৰুক গা ধুৱাই বিধায়কগৰাকীয়ে টিংখং সমষ্টিৰ বিধায়ক বিমল বৰায়ো সমষ্টিবাসীৰ সৈতে পালন কৰিলে গৰু বিহু। স্নেপশ্বট 3 পৰম্পৰাৰে সম্প্ৰীতিৰ চানেকি দেখুৱালে উদালগুৰিবাসীয়ে। কুলচি নদীত একেলগে গৰুক গা ধুৱালে হিন্দু আৰু ইছলাম ধৰ্মী লোকে। কলাইগাঁৱৰ ৰণথলী বাগিচা আৰু চেঙাপথাৰ গাঁৱৰ হিন্দু মুছলমান লোকসকলে মিলি নৈখনত গৰু গা ধুৱাই ৰক্ষা কৰিলে সাতাম পুৰুষীয়া পৰম্পৰা। যোৰহাটৰ পৰা গৌতম বৰা, গুৱাহাটীৰ পৰা বিপুল বৰ্মন আৰু ওদালগুৰিৰ পৰা নিকুঞ্জ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আজিৰে পৰা বিশ্বৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বাবে আৰম্ভ